We have with us Shri R.S. Muchahary, former Governor of Meghalaya. He is a distinguished IPS officer. He has been the former DGP of National Security Guards and Border Security Guards, a firm administrator and loved by the people. Shri Muchahary, sir, is a much-loved man of the masses. Sir, kindly address the gathering. Mr. Ved Prakash, Jafar Sahab, Moabul Haq, Ashish Kumar Chauhan, Soumya Shankar Banerjee, ladies and gentlemen, I want to know how many of you here understand Assamese. Assamese, कितना आदमी है यहाँ में असमिया मालूम है? This is the crowd who understands Assamese. So it is natural that I should switch over to Assamese in between. Well, बहुत भाकन শুনিলে আপোনালোকে এক ঘণ্টা বেছি হ'ল আৰু কিমান শুনিব আমাৰ দেশত আমি ভাকনে শুনিয়ে থাকো আৰু এটা ইলেকশন আহিছে এই ভাকন আৰু কিমান শুনিম আমি আৰু এই ভাকন বৰ অলপ মূল্য থাকিলেও ভাল একেবাৰে মূল্য নথকা ভাকন দি শুনি নথো আমি গোটেই এই ইলেকশ্যনৰ যিমানখিনি ভাকন আছে মইতো দৰ্জা খিৰিকী বন্ধ কৰি পেলাই থাকো আজিকালি মই টিভি চাব বন্ধ কৰিলো I don't even see TV these days. ये TV news channel নহয় ये noise channel. TV is no longer news channel, it is noise channel. He can't even বন্ধ কৰি থাকো TV ব কিমান শুনিম আৰু কিবা দেশৰ উপকাৰ হৈছে নে এই যে সদায় মানুহে ডিবেট কৰি থাকে ভাকন দি থাকে উপকাৰ কি হৈছে কিবা হৈছে জানো এই সরকারে যে এতিয়া নতুন সরকার আহিব কি কৰিব নতুন সরকারে 15 বছৰত যি সরকারে একো নকৰিলে নতুন সরকারে 5 বছৰত আমাক যেটো আশা দিছে কেৱল আশাকে আমাক খুৱাই থাকে আশাৰে আশা আমি ফেট ভৰি গৈছো The only diet is the promise, the help, the hope. That is the diet the people are giving to public, the poor people like us. একোইটো মিনিং নাই তাৰ কিন্তু আজিৰ যেটো মিটিং আছে এই মিটিং অন টুডেজ মিটিং ইজ সামথিং ডিফারেন্ট এই মিটিংটো হল এটা গুৰুত্বপূৰ্ণ মিটিং ইটস এ ভেরি সিগনিফিকেন্ট মিটিং কারণ ইয়াত কোনো আশা দিয়া নাই দেয়ার ইজ নো হোপ প্রভাইডেড ইন টুডেজ মিটিং দেয়ার ইজ অনলি সাম ওয়ে টু এম্পাৱাৰ দ্য পিপল আপোনালোকক ক্ষমতা দিবৰ কাৰণে আজিৰ মিটিংটো ইয়াত আয়োজন কৰা হৈছে মানুহক আমি ক্ষমতা কেনেকৈ দিব পাৰো হাউ ক্যান ইউ মেক পিপল মোর পাওয়ারফুল ইট ইজ নট দ্যাট আই প্রমিস ইউ সামথিং দে আর নট প্রমিসিং এনিথিং দে আর অনলি টেলিং দ্যাট হাউ টু এম্পাৱাৰ ইউ আপোনালোকক ক্ষমতা কেনেকৈ দিব পাৰি কি উপায়েৰে দিব পাৰি এইটো কৈছে তালিম কি তাকত মই সুধিছিলোঁ জাফৰ সাহেবক যে দিস ইজ এ আৰবিক ওয়ার্ড অর এ উর্দু ওয়ার্ড একেতে কৈছে যে তালিম ক্যান বোথ বি আরবিক আর উর্দু এন্ড তাকাত অলসো ক্যান বি বোথ আরবিক এন্ড উর্দু গতিকে ইট ইজ বোথ আরবিক এন্ড উর্দু শব্দ হয়তো যেটো বাক্যটো তালিম কি তাকাত মানে শিক্ষাৰে আপোনালোকক আমাক গোটেই মানুহক ৰাইজক ক্ষমতাশালী কৰা টু এম্পাৱাৰ আছ টু এডুকেশ্যন এতিয়া কিয় এডুকেশ্যনে কি এম্পাৱাৰ কৰে আমাক আপোনালোকে হয়তো সুধিব ইউ মাইট আস্ক মি ভেরি রিলেভেন্ট কোয়েশ্চন দ্যাট আওয়ার এডুকেটেড পিপল নাম্বার আর ইনক্রিজিং উই আর মোর এন্ড মোর পিপল এডুকেটেড কিন্তু আমার দেশত এতিয়া ভাল মানুহ বাঢ়িছেনে ইজ দেয়ার ইনক্রিজ ইন দ্য নাম্বার অফ গুড হিউম্যান বিংস এমংস্ট আস উই হ্যাভ সো মেনি এডুকেটেড পিপল ইমানখিনি শিক্ষিত মানুহ আছে আমাৰ ভিতৰত কিন্তু ক'ত ডকাইতি বেছি হৈছে নিজৰ মাৰপিট বেছি হৈছে কাজিয়া বেছি হৈছে
ইনচাৰ্জেঞ্চি বেছি হৈছে, টেৰৰিজিম বেছি হৈ গৈছে, মিলিটেঞ্চি বেছি হৈ গৈছে। এই আমাৰ অসমতে বছৰে বছৰে মানুহে BA পাই MA ডিগ্ৰী লাভ কৰিছে, কিন্তু কি হৈছে? চৰিত্ৰ ভাল হৈছে জানো? গতিকে শিক্ষা হ'লে the education is not only getting degrees. Education is, more importantly, transforming human beings. Education to শিক্ষাটো কি? শিক্ষাটো মানে মানুহক যেন ট্ৰান্সফৰ্ম কৰিব পাৰে, ভাল কৰিব পাৰে। আমি যি অৱস্থাত আছোঁ মানসিকভাৱে, প্ৰথমতে মানসিকতাটো জয় কৰি পেলাই এওঁক ভাল এটা মানুহ কৰা, সেইটো হ'ল এডুকেশ্যনৰ মূল্য। সেইটো আমি কৰিব পাৰিছোঁ জানো? Have we been successful in doing that? To make good human beings. 3000 বছৰ আগতে, some 3000 years ago, Aristotle said, it is better to be governed by good men than by good laws. Aristotle কৈছিলে, ভাল মানুহৰ দ্বাৰা শাসন কৰাটো ভাল আইনতকৈও বেছি ভাল। কাৰণ ভাল মানুহে বেয়া আইন হ'লেও ভালেই কৰিব, কিন্তু মানুহ ভাল নহ'লে, even if there is good law, a bad man will make it a bad law and his administration will be bad. সেইটো আমাৰ এতিয়া সেইটো হৈ আছে। আমাৰ বহুত আইন আছে, ভাল আইন আছে, কিন্তু আমি ভাল মানুহ এতিয়াও মানে যথেষ্টভাৱে তৈয়াৰ কৰিব পৰা নাই। আমাৰ শিক্ষাই মানে ভাল মানুহ এতিয়াও গঠন কৰিব পৰা নাই। We are short of good people, deficient in good people. সেই ভাল মানুহ কেনেকৈ কৰিব পাৰিম আমি? শিক্ষা এটা উপায়, কিন্তু এই শিক্ষাৰ যিটো প্ৰণালী, সেই প্ৰণালীটো আমি চেঞ্জ কৰিব লাগিব। আমি কেনেকৈ ডিগ্ৰী পাই এতিয়া মুখস্থ কৰি পেলাই, হাউ ডু ইউ একুৱাৰ দ্য ডিগ্ৰীজ নাও? You just memorize something and reproduce this in the examination hall, you get your degrees. That is not the way of man-making. Man-making education has to be a practical knowledge in acquiring skill and also in acquiring knowledge. Skill and knowledge are two different things. Skill will help you to procure a livelihood, a means of livelihood. Knowledge will satisfy you internally. আপোনাৰ যিটো নলেজ, জ্ঞান আছে, সেইটো আপোনাৰ নিজৰ সুখৰ কাৰণে হ'ব লাগে, সুখ দিব পাৰি। কিন্তু যিটো স্কিল, আমাৰ যিটো পাকৈত এটা ফিল্ডত, যেনে মই গাড়ী ৰিপেয়াৰ কৰিব পাৰোঁ, চাইকেল ৰিপেয়াৰ কৰিব পাৰোঁ, কিবা এটা কাম কৰিব পাৰোঁ, মিস্ত্ৰীৰ কাম কৰিব পাৰোঁ, এইবোৰ স্কিল। সেই স্কিলবোৰ হ'লে আমি নিজৰ এটা জীৱন যাপন কৰিবৰ কাৰণে এটা উপায় পাব পাৰোঁ। বাট নলেজ ইজ ডিফাৰেণ্ট। আমাৰ হায়াৰ এডুকেশ্যনৰ নলেজটো হ'ব লাগিছিলে, হায়াৰ এডুকেশ্যনৰ এইমটো হ'ব লাগিছিলে এলং উইথ স্কিল দ্য নলেজ। আমাৰ ভাৰতবৰ্ষত মানে ইমানখিনি ভাল ভাল এটা মটো লগাইছে ইউনিভাৰ্চিটিৰ ভিতৰত। ইউ মাষ্ট বি, আই এম চিয়'ৰ our chairman of the UGC, Mr. Ved Prakash, must be knowing the mottos of various universities. I am reminded of the University of Mysore. University of Mysore was established in 1916, if I'm not mistaken. You know what is his motto? Its motto is, Nahi Gyanena Sadrisam. That is a Sanskrit word. Nahi Gyanena Sadrisam Pavitramiha Vidyati Tat Soyam Yoga Samsiddhaha Kaliratmani Bindati. Hey, from this sloka they have taken the first few words, Nahi Gyanena Sadrisam. Tamani Gyanor Nishina Aru Hontusto Koryo Para Konu Taite Napai. Nijor Hontusto Karne, Nijor Hukor Karne, Gyan Orjan Koryo Lage. Heto hol Mysore University logo. তাত লিখা আছে যেনেকৈ। আমাৰ যিবোৰ মানে আমি ভাবোঁ যে মাইচৰ ইউনিভাৰ্চিটিয়ে যিটো ভাবি পেলাই সেইটো লগাইছে এটা মটো হিচাপে, আই থিংক ইফ দিছ ইজ ফলোড উই কেন হেভ এ বেটাৰ হিউমেন বিং। বাট দেৰ ইজ ডেফিচিয়েঞ্চি, উই হেভ নট বিন এবল টু ডু ইট।
আমাৰ ইয়াত আজি বহুতখিনি I am sure here the majority are from the minorities. এটা minority কোন? Who is the minority in India? Minority is not an all India phenomenon. In Assam, Islam followers are not minority. আপোনালোকে mostly followers of Islam. Muslim সম্প্ৰদায়ৰ আপোনালোকে মই যদি ভুল কৰা নাই আপোনালোকে অসমত মাইনৰিটি নে নহয় আপোনালোকে you are majority in Assam, the single group majority in Assam. And Muslims are 34% in Assam. How can they be minority? I am minority. মই tribal গ্ৰুপৰ আছো, we form only about 10%. আমাৰ 10% হয় ইয়াত আপোনালোকে মাইনৰিটি কেনে পাব you have the force আপোনালোকৰ নিউমেৰিকেল ফোর্স আছে all ইণ্ডিয়াত আপোনালোকে 12 to 14% হৈ আছে কিমান ডাঙৰ এই 120 কোটি মানুহৰ ভিতৰত আপোনালোকৰ প্ৰায় 18 কোটি মান আছে নেক্সট টু ইণ্ডোনেছিয়া ভাৰততে বেছি মুছলিম সম্প্ৰদায়ৰ মানুহ আছে পৃথিৱীত গতি আপোনালোক মাইনৰিটি বুলি এটা মানে ই নাভাবিব উইকনেছ দুৰ্বলতা ডোন্ট ফিল দ্যাট উইকনেছ অফ বিং এ মাইনৰিটি ইউ আর নট মাইনৰিটি কিন্তু আপোনালোকৰ যেটো অৱস্থা ভাৰতত বা যিকোনো মুছলিম দেশক আপুনি দেখিলে বেলেগৰ তুলনাত if we compare the Muslim communities of the entire world with the rest of the world I think you are backward. আপোনালোকে backward হৈ আছে economically, educationally আপোনালোকে backward হৈ আছে কিয় backward হৈ আছে এই parliamentত Kiran Rijuji has gone in the arc-shaped outer lobby of Lok Sabha লোকসভাত এটা লবি আছে বহিব পাৰা তাত এনেকা ঘুৰণীয়াকৈ এটা দৰজা আছে তাত ভুমুৱাত তাত দুটা ইনস্ক্ৰিপশ্যন আছে there are two inscriptions in the outer lobby of the arc-shaped parliament Lok Sabha house প্ৰথমটো হ'ল তাত বহুতখিনি আছে but দুটা মনত পৰিছে there are many other inscriptions but two are very appealing to me এটাটো হৈছে in Arabic that particular inscription in Arabic I think I have not seen it but it is written in possibly Devanagari script I do not know that someone must tell me because I have not been a member of parliament that কোৱা হৈছে ইংৰাজীত in English it says Almighty God will not change the condition of any people unless they bring about the change themselves. Quran, in Arabic it is, in Arabic. Almighty God will not change the condition of any people unless you change it, unless you bring about a change yourself. তাৰ মানে ভগৱানে কাৰো কোনো অৱস্থাৰ মানে হলনি নকৰে যিমান লৈকে নিজে সেই অৱস্থাৰ হলনি নানে সেই ভগৱানক সদায়ে ভাবি পেলাই হলে হ'বনে যে ভগৱান মোক সহায় কৰা মোৰ কাৰণে ভাল কৰা সেইটো নহব আমি কাম কৰিব লাগিব নিজৰ কাৰণে কাম কৰিব লাগিব সো সেইটো আপোনালোকক এতিয়ালৈকে এই পলিটিক্সৰ মানুহে particularly যেতিয়া ভোট অসৰ আহিব বহুতখিনি ফচলনি দিয়ে মাইনৰিটি বুলি ফচলনি কৰিব কাৰণ আপোনালোকৰা ভোট পাই পেলাই জিকি আছে কেইজনমান পাৰ্টিয়ে জিকি পেলাই কি কৰিছে আপোনালোকক প্ৰতাৰণা দিছে তাৰ বাহিৰে কি কৰিছে একোই কৰা নাই গতিকে আপোনালোকে নিজে ভাবি চাব ভুল ক'ত হৈছে যে আমি এই পাৰ্টিক সকলোৱে মিলি পেলাই ভোট দিম তেনেকা ক'লে নহ'ব আপোনালোকে জানিব লাগিব যে কোনে কিমান ভাল কৰিব পাৰে ভাল কাম কৰিব পাৰে আপোনালোকৰ কাৰণে সেই মতে আপোনালোকে সিদ্ধান্তটো ল'ব লাগিব আপোনালোকৰ প্ৰথম ভুলটো এইটোৱে
আপোনালোকে নিজে কামটো কৰিব নিবিচাৰি বেলেগক দ্বাৰা কৰাব বিচাৰিছে পলিটিচিয়ানৰ দ্বাৰা তেওঁলোকে নকৰে আপোনালোকে নিজেই কৰিব লাগিব সেইটো তাৰপিছত other inscription in that parliament Lok Sabha it's in Sanskrit to মই জানো সেইকাৰণে মই সংস্কৃত ক'ব পাৰোঁ Arabic I did not know so I spoke in English সংস্কৃতত কৈছে আয়ম নিজাহা পাৰ বেটি গণনা লঘু ছেটাসম উদাৰাচ্ছৰিতানাম তু বাসুদেৱ কুটুম্বকম সেইটো তাৰমানে কৈছে যে সেইটো মোৰ সেইটো তোমাৰ তেনেকুৱা কোৱা মানুহ এই মানুহৰ যিটো ঠেক মনোভাৱটো বুজায় উদাৰ মানুহৰ কাৰণে উদাৰাচ্ছৰিতানামটো উদাৰ মানুহৰ কাৰণে গোটেই পৃথিৱীয়ে মোৰ ঘৰ সেইটো স্পিৰিটটো আমি ল'ব লাগিব যে আমি যেন ডিভাইড নহওঁ যে মুছলিম ট্ৰাইবেল হিন্দুজ খ্ৰীষ্টিয়ান বেলেগ বেলেগ হৈ আছে এইটো ডিভাইড কৰি কৰি আমি নষ্ট কৰিছোঁ আমাৰ মাজত একেই মানুহ আমি একে জন্মৰ মানুহ জন্ম হোৱাৰ আগতে আমাৰ ধৰ্ম নাছিলে ধৰ্ম আছিলে জানো আমাৰ জন্ম হোৱাৰ পিছত আগত মৰাৰ পিছত ক'ত জন্ম আমাৰ ধৰ্ম থাকিব কোন মানুহ হিচাপে আমি জন্ম হৈছোঁ আমি খ্ৰীষ্টিয়ান আমি মুছলিম সেইটো জন্মৰ পিছতে হৈছে that we are Muslim, we are Christians. This is after you are born. Because you are born in a particular family, you belong to the religion. Most of us, we don't choose our religion. Amar mazot konebai kore ne moi kon dharmor home boli konba decide kore neki. Ei jonmor karone hoise. Moi jodi Christian, moi Christianer jonmo hoisu. Ei karone moi Christian. Moi Muslim, মই মুছলিম ঘৰত জন্ম হৈছোঁ মই হিন্দু ঘৰত জন্ম হৈছোঁ সেইটোহে কোনেওতো ডিচাইড নকৰে খুব কম মানুহে ডিচাইড কৰে মই কোন ধৰ্মত যাম বুলি গতিকে সেই যে পৃথকতা এই পৃথকতাটো সেই দ্য ডিফাৰেঞ্চ দিছ ইজ অনলি আফটাৰ আৱাৰ বাৰ্থ এণ্ড আফটাৰ উই ডাই ইজ নট গোয়িং টু বি ডিফাৰেণ্ট উই আৰ গোয়িং টু ডাই এজ এ হিউমেন বিং কোনে জানে মৰাৰ পিছত আমাৰ চিনাকি কি হ'ব আমাৰ চিনাক্তটো কি হ'ব আৰু মানুহক এই ধৰ্মৰ নামত চিনাকি দিয়াটো একেবাৰে বৰ ঠেক এজন মানুহ মই এজন ৰঞ্জিত শেখৰ মুছাহাৰী মই যদি কওঁ যে মই বড়ো হৈ থাকোঁ সেইটো নহয় না মই বেলেগ পৰিচয় আছে মই পুলিচ অফিচাৰ আছিলোঁ মই মুখ্য তথ্য আয়ুক্ত আছিলোঁ মই ৰাজ্যপাল আছিলোঁ মোৰ ফেমিলি আছে এটা ল'ৰা এটা ছোৱালী আছে সেইবোৰতো মোৰ চিনাকি হয় না নহয় গোটেইবোৰ মোৰ চিনাকি কেৱল মই যে বড়ো আছোঁ সেইটো এটাৰ ভিতৰত সেইকেইটা চিনাকিৰ ভিতৰত এটা ঠিক তেনেকৈ মই মুছলিম মই হিন্দু that is also only one of the identities of my life I might be a Muslim but I might be a very good singer I might be a very good artist I might be a very good player I might speak very good Urdu that I am a Muslim is only one of my identities so this let us not narrow down ourselves to this identity of religion let us identify ourselves as a human being first. Human being, what are the qualities I have? I am a great economist. I am a very good cultivator. মই বৰ ভাল খেতিয়ক মই ভাল ফুটবল খেলিব পাৰোঁ মই ভাল আৰ্টিষ্ট মই বৰ ভালকৈ খেতি কৰিব পাৰোঁ সেইকেইটা আইডেণ্টিটিও আছে আমাৰ গতিকে এই ৰিলিজন বস্তুটো কেনেকৈ সোমাই গ'ল আমাৰ তাত ইমানভাৱে সেই আমাৰ যিটো বেকৱাৰ্ডনেছৰ কাৰণ আছে I think hey backwardnessৰ কাৰণটো one of the reasons is our dharma religion dharma actually is in strict sense in Sanskrit dharma is not a religion the meaning of dharma in Sanskrit is not religion meaning of dharma which comes from dhi to hold it is a process a system of your righteousness practice you practice righteousness in life it is dharma long back in India there was neither Hinduism nor Islam nor Christianity there was only a Sanatana dharma that dharma this is a way of life dharma to ki asile dharma ami jitu etia Christian Muslim bole hoito nohoisile dharma mane ki hoisile mor jibon pantha eta bhalke jibon japon korali eta pranali asile dharma moi dharmik mane moi Christian dharmik noho moi Hindu dharmik noho moi bhal manu
যে আনৰ বেয়া নকৰোঁ, যি চবৰ লগত মিলি থাকিব পাৰোঁ, অন্যায় কাৰো নকৰোঁ, সেইটোৱে ধাৰ্মিক মানুহৰ কাম আছিলে। সেই ধাৰ্মিকতাটো আমি আকৌ ঘূৰি আনিম। সেই ধাৰ্মিকতাটো ঘূৰি নানিলে কোনো ধৰ্মই নাথাকে আমাৰ তাত। গতিকে মই ভাবোঁ যে আজিৰ এই তালিম কি তাকাত, the objective of empowering the human beings through education, particularly the backward communities, is a very laudable one. But I say education. It's very commonly said power. আমি সদায় কওঁ knowledge is power. জ্ঞানটো হ'ল ক্ষমতা। কিন্তু এই ক্ষমতা কি কাৰণে? এই ক্ষমতা পালে মানুহ ভালোও কৰে, বেয়াও কৰে। If you have the power, you can do both good and bad. So knowledge is power means you have the knowledge, you can do both good and bad. এই বেছি নলেজ হৈ পেলাইতো আমাৰ যি আছিলে এটম বম বনাই পেলাই নাগাসাকি হিৰোচিমাত আমি পেলাই দিলোঁ। Knowledge without humanity is not a thing to be pursued. Knowledge থাকিলে হিউমেনিটি দৰকাৰ আছে। এই এটম বমটো যি বনাইছিলে সেইটোতো পাৰ্ট অফ নলেজ। আমাৰ জ্ঞানটো পাই পেলাই ফিজিচিষ্ট Robert Oppenheimer, he led the team to invent the atom bomb. Atom bomb কৰি পেলাই 1945 যেতিয়া তেওঁলোকে টেষ্ট কৰিছিলে, Robert Oppenheimer himself was very humbled. Oppenheimer was so unhappy that he had brought about this great power of destruction. Oppenheimer এজন কেৱল ফিজিচিষ্ট নাছিলে, ই ধাৰ্মিক মানুহ আছিলে এজন। এণ্ড সংস্কৃত খুব ভালকৈ জানে, নিজে পঢ়ে। যেতিয়া দেখিলে এক্সপ্ৰেছন হোৱাৰ পিছত মানুহক মাৰিছে, তেতিয়া হি কোটেড ফ্ৰম সংস্কৃত, খালো আস্মি লোকাক্ষয়া কৃৎভা বৃদ্ধ, মই কাল হৈছোঁ, কাল মানে সময়, মই ধ্বংস কৰিব আহিছোঁ। সেইটো তেওঁ হি কোটেড ফ্ৰম দ্য সংস্কৃত ইন ভাগৱত গীতা। আপোনালোকে সকলোৱে চিন্তা কৰিব পাৰে, চিন্তা কৰে ভাল হ'ব বেয়া হ'ব, সেই হিচাপে আপোনালোকে মানে নিজৰ জীৱনটো কেনেকৈ ভাল কৰিব পাৰে সেইটো আপোনালোকে সিদ্ধান্ত ল'ব লাগে। কিন্তু চাব যেনে সিদ্ধান্ত লোৱাত কাৰো প্ৰতি যেন অন্যায় নহয়, কাৰো প্ৰতি যেন আঘাত নহয়। নিজে ভাল মানুহ হৈ পেলাই যদি কাম কৰি থাকে, নিশ্চয় ফলাফলটো ভাল হ'ব। ধন্যবাদ।